স্টাডি আইকিউ চেনেললৈ সকলোকে স্বাগতম। আজি আমি ভইচ চেঞ্জ কেনেকৈ কৰে সেই বিষয়ে জানিম। এক্টিভ পেছিভ ভইচ কৰিবলৈ টেন্স জনাৰ খুবেই প্ৰয়োজন। যদি টেন্স জানে তেন্তে ভইচ চেঞ্জ কৰিবলৈ সোনকালে পাৰিব, আৰু নাজানে যদিও কথা নাই। মই আগৰ ভিডিঅ'ত টেন্স সম্পৰ্কে একেবাৰে সহজ সৰল ভাষাত আলোচনা কৰিছোঁ, কম সময়তে শিকিব পাৰিব। এতিয়া টেন্স ষ্টাৰ্ট কৰোঁ। ভইচ চেঞ্জ ভইচেঞ্চ হৈছে দুই প্ৰকাৰৰ, এক্টিভ আৰু পেছিভ। আমি যি ভইচতে নকৰোঁ কিয়, এক্টিভেই হওক বা পেছিভেই হওক, কথা একেটাই হ'ব লাগিব আৰু টেন্স একেটাই হ'ব লাগিব। যি টেন্সত থাকে সেইটো টেন্সতে আমি কৰিব লাগিব, আৰু তাৰ কাৰণে আমি টেন্সৰ গঠনটো জানি ল'লেই ভাল। প্ৰথমতে আমি আৰম্ভ কৰোঁ চিম্পল প্ৰেজেণ্ট টেন্সত এক্টিভ ভইচত কেনেকৈ থাকিব আৰু আমি পেছিভত কেনেকৈ নিব লাগিব। স্ট্ৰাকচাৰটো হৈছে ছাবজেক্ট ভাৰ্ব প্লাছ অবজেক্ট। ইয়াৰ ছাবজেক্ট যিজনে কামটো কৰে, আগৰ মই টেন্স ক্লাছত বুজাই দিছোঁ, ভাৰ্ব যিটো কাম আমি কৰিম, আৰু হৈছে অবজেক্ট। ধৰক মই এটা এক্সাম্পল দিছোঁ, মই চাইকেল চলাই যাওঁ। মই কৈছোঁ যি ভইচতে নাথাকক কিয়, এক্টিভেই হওক বা পেছিভেই হওক, টেন্স একেটাতেই হ'ব লাগিব আমাৰ। এতিয়া আমি বুজোঁ ছাবজেক্ট, মই চাইকেল চলাই যাওঁ, মইটো হ'ল মই কাম কৰি আছোঁ, গতিকে মই হ'লোঁ ছাবজেক্ট। ছাবজেক্ট ভাৰ্ব, মই কি কাম কৰি আছোঁ, সেইটো হৈছে চলাই থকাটো মোৰ কাম, গতিকে চলাই যাওঁ এইটো হৈছে মোৰ ভাৰ্ব কাম। আৰু অবজেক্ট, চাইকেলখন হৈছে অবজেক্ট। ছাবজেক্ট ভাৰ্ব অবজেক্ট এনেকৈয়ে কৰিব লাগিব। এইটো হৈছে ভইচ চেঞ্জৰ চিম্পল প্ৰেজেণ্ট টেন্সৰ নিয়ম, মই চাইকেল চলাই যাওঁ। আৰু যদি সেইটো আমি একেটা বস্তুৱে ভইচ চেঞ্জত এক্টিভেই হওক বা পেছিভেই হওক, কথাখিনি একেটাই, কিন্তু যদি পেছিভত কৰোঁ কি কৰিব লাগিব, চাইকেল চলোৱা হয় মোৰ দ্বাৰা, একেখিনি কথাই খালি আমি অলপ ঘূৰাই পেলাই গৈছোঁ, সেইটোৱে হৈছে পেছিভ ভইচ। মই এক্সাম্পল এটা দিছোঁ, আই প্লে ফুটবল, ছাবজেক্ট কৈছিলোঁ, ছাবজেক্ট আই, প্লে ভাৰ্ব আৰু ফুটবল হৈছে অবজেক্ট। পৰীক্ষাত এনেদৰে থাকিব, যদি এক্টিভত দিয়ে আই প্লে ফুটবল, আমি কি কৰিব লাগিব, পেছিভত এইটো নিয়ম, যদি তাত আছিলে ছাবজেক্ট প্লাছ ভাৰ্ব প্লাছ অবজেক্ট, এইটো হৈছে এক্টিভৰ নিয়ম। পেছিভত আমি কি কৰিব লাগিব, ছাবজেক্ট বি ভাৰ্ব এটা বহুৱাম, ইজ এম আৰ, আমি আগৰ টেন্সত পাইছিলোঁ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত এনেকুৱা আছিলে ইজ এম আৰ। ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল দিব লাগিব, বাই প্ৰিপজিশ্যন দিব লাগিব, আৰু অবজেক্ট এইটো বহাই দিলে আমাৰ কমপ্লিট হ'ব। আমাৰ এক্সাম্পলটো আছিলে আই প্লে ফুটবল, এইটো নিয়মত কেনেকৈ কৰিম, এক্টিভৰ পৰা পেছিভ। চিম্পল প্ৰেজেণ্টেশ্যন যদি থাকে আই প্লে ফুটবল, আমি পেছিভ এনেদৰে কৰিব লাগিব। আৰু এটা নিয়ম আছে, অবজেক্টটো ছাবজেক্ট হ'ব, ছাবজেক্টটো অবজেক্ট হ'ব, ফুটবলটো আমাৰ আগত যাব, আইটো অবজেক্ট হ'ব, আৰু প্লে ভাৰ্বটো একেই থাকিব, খালি পাষ্ট পাৰ্টিচিপল লিখিব লাগিব। ফুটবলটো আগত আহিলে আমাৰ ছাবজেক্ট হৈ গ'ল, ইয়াৰ লগত মিলিলে, বি ভাৰ্ব যিহেতু থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, গতিকে ইজ হ'ব, এইটো হৈ গ'ল বি ভাৰ্ব। প্লে মেইন ভাৰ্ব, পাষ্ট পাৰ্টিচিপল অফ ভাৰ্ব, গতিকে ই দি লগাই দিলোঁ আমি, প্লে প্লেট প্লেট, আৰু বাইটো হৈছে দ্বাৰা মি। প্ৰথমটো আছিলে মই ফুটবল খেলোঁ, ফুটবল খেলা হয় মোৰ দ্বাৰা, এইটো হৈ গ'ল মিটো, আমাৰ এতিয়া ইফালে আহি গ'ল অবজেক্টত, গতিকে এইটোৱে কাৰেক্ট এনচাৰ, আই প্লে ফুটবল, ফুটবল ইজ প্লেড বাই মি, হৈ গ'ল, খালি বি ভাৰ্ব আৰু আমি ই ডিটো লগাই দিলোঁ, এই দুটাহে বাঢ়িলে, আৰু লগে লগে মাৰ্কটো কমপ্লিট পাই গ'লে। নেক্সট আমি যাওঁ প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্সত থাকিলে কেনেদৰে কৰিব, একেই খালি এটামান শব্দ বঢ়াই দিলে হৈ গ'ল। প্ৰেজেণ্ট কণ্টিনিউৱাছ টেন্স লাষ্ট ডে পাইছিলোঁ আমি, আই এন জি আছিলে, বি ভাৰ্ব আৰু মেইন ভাৰ্বৰ লগত আই এন জি,
এণ্ড্ৰ থাকিব, ছাবজেক্ট থাকিব এক্টিভত যদি আহে, বি ভাৰ্ব ইজ এম আৰ, ভাৰ্ব থাকিব আই এন জি, অবজেক্ট লাষ্ট ডে আমি পাইছিলোঁ। এক্সাম্পল এটা চাই ল'ব লাগিব। পেছিভত থাকিলে এণ্ড্ৰ থাকিব, ছাবজেক্ট বি ভাৰ্ব তাতেও আছিলে, ইজ এম আৰ প্লাছ বিং, আই এন জিটো উঠি পেলাই বিং লিখিব লাগিব। পাষ্ট পাৰ্টিচিপল অফ ভাৰ্ব, সেইটো প্ৰত্যেকটো নিয়মতে ভইচ চেঞ্জৰ ভাৰ্বৰ পাষ্ট পাৰ্টিচিপলটো লিখিব লাগিব পেছিভত, বাই আৰু অবজেক্ট। গতিকে খালি বিংটো নতুন এটা কথা, বাকীখিনি একেই। এক্টিভত চাই লওক, এক্সাম্পল এটা চাই। চি ইজ ছিংগিং এ ছং, যদি আমি কৰোঁ এনচাৰটো কি হ'ব, এ ছংটো আগত যাব, লগতে যিহেতু থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ গতিকে ইজ হ'ব, প্লাছ বিং লিখিব লাগিব, আই এন জিটো উঠি যাব, বিং লিখিব লাগিব। তাৰপিছত ছিঙৰ পাষ্ট পাৰ্টিচিপল, ছিং চেং চাং, বাই লিখিব লাগিব। তাৰপিছত চিটো হাৰ হ'ব, ছোৱালী হ'লে হাৰ হয়, আৰু যদি নাম থাকে নামটোৱে হ'ব, যদি চিতা থাকিলে হয় চিতা, ৰাম হ'লে ৰাম, এনেকুৱা। আৰু যদি হি হ'লে হিম হয়, চি হ'লে হাৰ হয়, দে হ'লে ডেম হয়, উই হ'লে আজ হয়। এ ছং ইজ বিং চাং বাই হাৰ, এইটোৱে কাৰেক্ট এনচাৰ। নেক্সট প্ৰেজেণ্ট পাৰফেক্ট টেন্স, প্ৰেজেণ্ট পাৰফেক্ট টেন্স এক্টিভত থাকিব, আমি লাষ্ট ডে পাইছিলোঁ। টেন্সত ছাবজেক্ট হেজ আৰু হেভ, ভাৰ্বৰ পাষ্ট পাৰ্টিচিপল প্লাছ অবজেক্ট। এক্সাম্পল এটা চাই ল'ম, পেছিভটো আগতে চাই লওঁ। পেছিভ ছাবজেক্ট প্লাছ হেজ হেভ, একেই গোটেইখিনি একে। হেজ কেতিয়া হয়, ছিংগুলাৰ হ'লে, আৰু প্লুৰেল হ'লে হেভ, আই ইউৰ লগতো হেভ হয়, বিন এটা বহুৱাব লাগিব নতুন বস্তু, বাকীখিনি চব একেই, পাষ্ট পাৰ্টিচিপল ভাৰ্বৰ বাই অবজেক্ট। খালি বিন এটাই খালি নতুন বস্তু বহুৱাব লাগিব, বাকী বেলেগ একো বহুৱাব নালাগে, একেবাৰে সহজ, এইটো দুই ছেকেণ্ডো নালাগে, এক ছেকেণ্ডতে হ'ব। হি হেজ ডান দ্য ৱৰ্ক, কি হ'ব, দ্য ৱৰ্ক আগত যাব, হেজটো আছেই এটা বস্তু, গতিকে হেজ, হেজ লগত বিন বহুৱাব লাগিব, হেজ বিন ডান অলৰেডি আছে তাতে, ডান বাই হিম, দ্য ৱৰ্ক হেজ বিন ডান বাই হিম, একেবাৰে সহজ বস্তু। আজি মই এইখিনি নিয়মেই দিলোঁ প্ৰেজেণ্ট টেন্সৰ, ইয়াৰলৈকে আহিব, নেক্সট ভিডিঅ'ত মই পাষ্ট টেন্সৰ দিম। তাৰ আগতে মই আপোনালোকে বুজি পাইছেনে নাই মই শিকোৱাখিনি, টেন্সখিনি চাই আৰু ভইচ চেঞ্জখিনি চাই পিছত মই কেইটামান কুৱেশ্যন দিছোঁ, আপোনালোকে প্লিজ মোক কমেণ্ট বক্সত তাৰ এনচাৰবোৰ লিখি জনাব, মই ভাল পাম। এই তিনিটা কুৱেশ্যন, আই হেভ ৰিটেন এ পইম, দুই নম্বৰ চি ৰাইটছ টু লেটাৰ্ছ, থ্ৰী চিতা ইজ ৰিডিং এ বুক, যদি ভাল লাগিছে বা বেয়া লাগিছে তথাপিও মোক কমেণ্ট বক্সত জনাব, আৰু এই তিনিটা ভইচ চেঞ্জ মোক কৰি পেলাই দেখুৱাব। পৰীক্ষাত এক্টিভ হৈ থাকক, পেছিভ হৈ থাকক, গঠনখিনি মনত ৰাখিব কেনেদৰে কৰে, তেতিয়াহ'লে চিন্তা নাই, আৰু দুই ছেকেণ্ড নালাগে, এক ছেকেণ্ডতে আপোনালোকে ভইচ চেঞ্জৰ এনচাৰ কৰিব পাৰিব। নেক্সট ভিডিঅ' মই অতি সোনকালেই আপলোড কৰিম, তাৰ আগত থেংক ইউ।